দেখজুৰি উদযাপন কৰা হৈছে সংবিধান দিবস শনিবাৰে পবিত্ৰ দিনটো সোঁৱৰণ কৰা হয় লক্ষীমপুৰত লক্ষীমপুৰ বাণিজ্য মহাবিদ্যালয় নেহৰু যুৱ কেন্দ্ৰ তথা মহাবিদ্যালয়খনৰ ৰাজনীতি বিজ্ঞান বিভাগ আৰু এনএছএছৰ উদ্যোগত উদযাপন কৰা হয় সংবিধান দিবস সভাখনত আদৰণি ভাষণ প্ৰদান কৰে অধ্যক্ষ ডক্টৰ লোহিত হাজৰিকাই নিৰ্দিষ্ট বক্তা হিচাপে অংশগ্ৰহণ কৰে উত্তৰ লক্ষীমপুৰ উকিল সন্থাৰ অজিত নাথে আৰু এই অনুষ্ঠানত ভাৰতীয় সংবিধানৰ বিষয়ত এখনি কুইজ প্ৰতিযোগিতাও অনুষ্ঠিত হয় অনুষ্ঠানটোত অংশগ্ৰহণ কৰে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে এন বি নিউজৰ সহযোগী সম্পাদক ৰাতুল ৰঞ্জন চৌধুৰীয়ে আমাৰ মাজত আজি উপস্থিত আছে লক্ষীমপুৰৰ সন্মানীয় জিলা যুৱ বিষয়া সুজাতা মণিক বাইদেউ এই মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ লোহিত হাজৰিকা ছাৰকে প্ৰমুখ্য কৰি লক্ষীমপুৰ উকিল সন্থাৰ সন্মানীয় জ্যেষ্ঠ অধিবক্তাসকল আমাৰ মাজত উপস্থিত আছে তাৰোপৰি আমাৰ নিউজৰ নিউজ প্ৰডিউচাৰসকলো আমাৰ মাজত উপস্থিত আছে তেনেদৰে আমি বহলভাৱে আজি এই অনুষ্ঠানটি অনুষ্ঠিত কৰাৰ সৎপূৰ্ণ আস্তি পোৱা